गाइस नमस्कार की खबर खबर खाती भालने बर्तमान उलाइसलु सुम्पा फले उलाइसलु तैसा पपी कालसर केखन मान नतुन स्टक गाई आहिले तागे देखाय थ जाउ बुली भाबिलु कि किनु नतुन स्टक आहिसे आरो बाकी आपनल खबर खाती केनका जनाबो अखम परिस्थिति केनका होइसे गम पाए आपनल गे हजाख अखमिया जागि उठक मुठरे आरो भिडियो तो साइधाव हेख लगे बोलक आजि भिडियो तो आरंभ करु नतुन स्टक की आसे धुनिया गे देखाम बोलक भिडियो सा एफले एखन आसे वेगना कुनसन होय एखन चौबीस सन है मात्र छमाह एलोहिलो लगी आस गाड़ी अति सुंदर हो मात्र कि चलिसे किलोमीटर पंद्रह हजार मान चलिसे गाड़ी भितर एंड्रेड सब पाए अति सुंदर गोटेखिन फेसिलिटी पाए जा एंड्रेड सिस्टेम एल सी डी पाए जा पावर स्टेंग पाए जा स्टेंग कंट्रोलर पाए जा और चार पावर एंडो गोटेखिन ए टू जेड फेसिलिटी आज गाड़ी अति सुंदर एक कम चलिसे मात्र छमाह गाड़ी और चका तो स्प्रे चका तो आनटाच आस और आपल स्प्रे चका तो देखा दीसूँ केनेक कंडिशन होना चाय लग पिछफाल ये है मजा हो आपलो चाय लग पूरा आनटाच मजा तो ये कि दिले निब पड़े रिफाइनेंस हम ना एक लाख टका मान दिले आपन नतुन निचिन मात्र छमाह আপনালে নিবহি পায় দামটো কিমান ৰখা হৈছে 650 কম বেছ হ'ব নে কম বেছ হৈ যাব আহিলে হ'ব 1 লাখ টকা মান ডাউন পেমেন্ট দিলে নিব পাৰিব আৰু এফালে এখন আছে ভেন কোন চন হয় এখন 2019 চন হয় গাড়ীখন অতি সুন্দৰ আছে বডিটো মজা হৈ আছে আৰু আপোনালোকক ভিতৰ কণ্ডিশ্যনটো দেখাই দিছো কেনেকুৱা হৈছে স্পেচকা আনটাছে হৈ আছে আৰু 7 সিটা জানে সিট কভাৰ লাগি আছে মাত্ৰ 30000 কিলোমিটাৰ চলিছে মিটাৰ চাই লওক পায় গাড়ীখন অতি সুন্দৰ আছে বডিটো চাই লওক আপোনালে কেনেকুৱা কণ্ডিশ্যন হৈছে বডি মজা হৈছে মামো খোৱা নাই আৰু টায়াৰ গিতা আপোনালোকে চাই লওক পায় বহুত দিন চলাব পাৰিব গিপ মজা হৈ আছে আৰু গাড়ীখন লুকটো আপোনালোকে চাই লওক অতি সুন্দৰ আছে এখন 1 লাখ টকা মান দিলে নিব পাৰিব 1 লাখ টকা আপোনালোকে ডাউন পেমেন্ট দি নিব পাৰিব মানে ৰিফাইনেন্সত আৰু এখন এনে দামটো কিমান ৰখা হৈছে 3 লাখ টকা ৰাখিছে কম বেছ কৰি দিব আহিলে হৈ যাব আৰু ফ্ৰণ্ট ছাইডটো আপোনালোকক দেখাই দিছো কেনেকুৱা কি কণ্ডিশ্যন এটো হল ফ্ৰণ্ট ছাইড আৰু গাড়ী বহুতখিনি ষ্টক আছে নতুন যিকেইখন গাড়ী আছে ষ্টকগিখন আপোনালোকক দেখাই দিছো ধুনীয়াকৈ আৰু এখন আছে ভেন কোন চন হয় এখন আপোনাৰ 2018 চনৰ লাষ্ট হয় গাড়ীখনৰ টায়াৰ গিপকেইটা চাই লওক বহুত দিন চলাব পাৰিব অতি সুন্দৰ হৈ আছে ভিতৰ এণ্টিয়াৰ আপোনালোকক দেখাই দিম কেনেকুৱা কি কণ্ডিশ্যন আছে এইটো হল ফ্ৰণ্ট ছাইড আপোনালোকে চাব পাৰে আৰু গাড়ীখনৰ এখন ৰানিং কিমানমান হ'ল বাৰু 30000 মান চলিছে গাড়ীখন অতি সুন্দর আছে কিমান দিলে নিব পাৰিব রিফাইনেন্স 1 লাখ টকা মান ডাউন পেমেন্ট দিলে নিব পাৰিব কিমান ৰখা আছে প্ৰাইচটো এখন আপোনাৰ 3 লাখ টকা 3 লাখ টকা ৰাখিছে কম বেছ কৰি দিব আৰু বহুতখিনি গাড়ী আছে আপোনালোকে আহিব পপি কা প্লেজ এখন আছে ছটাহাটি কোন চন হয় এখন 22 কিলোমিটাৰ চলিছে কমার্সিয়াল হয় গাড়ীখন বডিটো চাই লওক আপোনালোকে ধুনীয়া হৈ আছে আৰু টায়াৰ গিটকেইটা সব পায় ভিতৰ এণ্টিয়াটো সফা কৰি আছে অলপ চাফ চিকুণ কৰি দিছে আৰু ফ্ৰণ্ট ছাইডটো আপোনালোকে চাই লওক সেইটো হ'ল ফ্ৰণ্ট ছাইড অতি সুন্দৰ আছে গাড়ীখন কিমান দিলে নিব পাৰিব ৰিফাইনেন্স আছে নে 1 লাখ টকা ৰাখিছে 1 লাখ টকা ডাউন পেমেণ্ট দিলে নিব পাৰিব আৰু কম বেছ হ'ব নেকি কম কম দামত গাড়ী দুখন আছে এফালে চেণ্টো আছে 1 লাখ টকাত পাই যাব এখন 180 ন ৰিক্স কোন চন হয় এখন 2012 চন হয় গাড়ীখন অতি সুন্দৰ আছে পুৰা ৰানিং কণ্ডিশ্যনতে আছে আপোনালোকে আহি চলাই মেলি টেষ্ট ড্ৰাইভ কৰি ল'ব পাৰে গাড়ীখনৰ ফ্ৰণ্ট ছাইডটো চাই লওক 1,80,000 টকা ৰাখিছে কিবা এটা কম বেছ কৰি দিব আৰু ৰিফাইনেন্স আছে নেকি এখন ৰিফাইনেন্স হৈ যাব 2 বছৰ কাৰণে ৰিফাইনেন্স হ'ব কিমান দিলে নিব পাৰিব এখন 50-60,000 টকা ডাউন পেমেণ্ট দিও নিব পাৰিব এখন গাড়ী আৰু চেণ্টখন কেছ নে চেণ্টখন কেছত নিব লাগিব 1 লাখ টকা ৰাখিছে ভাল এটা ডিছকাউণ্ট দি দিব আহক আপোনালোকে যোনে সোনকালে নিব পাৰে তাক আপোনালোক ধুনীয়া এটা ডিছকাউণ্ট দিব টায়াৰ গিপকেইটা চাই লওক মজা হৈছে বহুত দিন চলাব পাৰিব গাড়ীখনৰ ছিট কভাৰ মজা হৈ আছে মিউজিক ছিষ্টেম পাব আৰু পাৱাৰ ষ্টেং এচিও ৰানিঙতে আছে গাড়ীখন এইটো হ'ল বেক ছাইড হয় অতি সুন্দৰ হৈ আছে গাড়ী মাত্ৰ 1 লাখ টকা ৰাখিছে চাই চিটি দিব আৰু ধুনীয়াকৈ আৰু ডিলাৰটো ক'ত আছে আপোনালোকক কৈ দিছোঁ হাই পোৱালি হয় নিউ বাই আপোনাৰ এখন বৃষ্টি ধাবা কাষতে লাগি আছে আৰু এডোখৰ পোষ্ট অফিচটো হ'ল হাঁহচোৱা আৰু শিৱসাগৰ ডিষ্ট্ৰিক্ট আপোনালোকে ধৰক নাজিয়া ফালৰ পৰা আহিলে আপোনালোকে বৃষ্টি ধাবা কাষতে লাগি আছে আৰু ধৰক শিৱসাগৰ ফালৰ পৰা আহিলে বৃষ্টি ধাবা কাষতে আৰু নতুন ষ্টক অহা গাড়ীখন দেখাই দিলোঁ কেনেকুৱা পালে জনাব আৰু গাড়ীখনৰ যি দাম কৈছে সেয়ে নহয় আপোনালোকে ডিলাৰত আহি ভিজিট কৰিব অন দা টেবুল কম বেছ কৰি দিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু নতুন এটা ভিডিঅ' আহি আছে দুদিনমানৰ পিছত ফুল ষ্টক আপোনালোকক ভিডিঅ' দেখাম ভিডিঅ'টো চাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে বেল আইকনটো অল কৰি টিপি থ'ব আৰু ইউটিউবত চাই আছে যদি
সেইটো কৰিব আৰু ফেসবুকত চাই যদি পেজটো ফলো কৰিব আৰু লাইক এটা কৰিব।